ৰাজ্যত নৃত্য সামগ্ৰীৰ আকাশলংগী মূল্য বৃদ্ধি বজাৰত জুই লাগিছে শাক পাচলিৰ অত্যাধিক দাম বৃদ্ধি হৈছে মধ্যভোগীৰ দৌৰাত্মাৰম্ভ আনহাতে সাধাৰণ কৃষকৰ মাজত হাহাকাৰ সৃষ্টি হৈছে মই উপতিছোঁ ডবকাৰ বুঢ়ীগাঁৱত কৃষি পথাৰত ইয়াত দেখিছে ডবকাৰ বুঢ়ী গাঁৱৰ কৃষি পথাৰ আৰু কৃষি পথাৰত শাক পাচলি ইয়াত দেখিছে তিঁয়হ খেতি আছে পানীলাও আছে লেচেৰা খেতি আছে দেখিছে আৰু খেতিয়কসকলৰ মাজত এক প্ৰকাৰ হাহাকাৰময় পৰিৱেশৰ সৃষ্টি হৈছে মূৰে কপালে হাত দিয়া হৈছে ইপিনে পানীৰ চাইলেণ্টযুক্ত ৰাষ্ট্ৰীয় ঘাইপথে আকস্মিকভাৱে পানী এৰি দিয়াত বৃহৎ খেতিপথাৰ বিনষ্ট হৈছে আনপিনে আনপিনে মধ্যভোগীৰ দৌৰাত্ম সৃষ্টি হৈছে দবকাত আৰু ইয়াৰ পৰা কম মূল্যত খেতি খেতি কৰা লোকৰ পৰা কম মূল্যত ক্ৰয় কৰি ব্যৱসায়ীসকলে বজাৰত উঠাৰ লগে লগে বজাৰত লৈ যোৱাৰ পিছতে তিনি গুণকৈ বৃদ্ধি কৰিছে শাক পাচলি আৰু যাৰ বাবে সাধাৰণ লোকৰ মাজত সাধাৰণ ৰাইজে অধিক মূল্যত শাক পাচলি ক্ৰয় কৰিবলগীয়া হৈছে প্ৰকৃত তথ্য কি কি হৈছে আচলতে কি ঘটনা হৈছে ইয়াৰ সবিশেষ জানিম প্ৰকৃত কৃষক কৃষকৰ পৰা জানিম আপোনাৰ আপোনাৰ পৰা সবিশেষ জানিম আচলতে ঘটনা কি আপোনাৰ কি কি খেতি কৰিছে মই পাঁচ বিঘামান তিয়হ খেতি কৰিছোঁ আৰু এক বিঘা আছে বেন্দি খেতি দুই বিঘা আছে লেচা খেতি মানে ট'টেল দহ বাৰ বিঘামান আছে আৰু দহ বাৰ বিঘামান খেতি ইমান দিনৰ পৰা কৰি আহিছোঁ আজি ধৰি লওক একবছৰৰ পৰা বা আৰামত খেতিবিলাক হয় ইয়াত পানী চানী নালাগে বা খেতিবিলাক কৰি আছোঁ যোৱাবাৰ কবি খেতি কৰিছিলোঁ বেচিলোঁ এইবাৰ খেতি হৈ গ'ল খেতিত মাল ধৰিলে এই দুই বিঘা মাটিত ধৰি লওক পূৰা মাল ধৰিছে বেচি আছোঁ এটা দিনত ন হাজাৰ আঠ হাজাৰ সাত হাজাৰ টকাত বিক্ৰী কৰোঁ মেক্সিমাম সদায় যিহেতু সদায় উঠে আৰু আকস্মিকভাৱে ফ'ৰ লাইনবিলাকে এই তাত ফ'ৰ লাইনৰ কাম চলি আছে আকস্মিকভাৱে সি ফ'ৰ লাইনটো কাটি দিছে কাটি দিয়াৰ ফলত পৰহি বৰষুণৰ পানী যিবিলাক আছিল সেইটো ছাইডত

যিমান কৰিছো পানীৰ তলত আছে

মাল দুটা এটাকে লাগি আছিল খেতিত এতিয়া বৰ্তমানে কামখিনি শেষ আৰু ধৰক এটা দুটাকৈ মাল মাল আমি ছিঙি আছোঁ এতিয়া মই ক'ব বিচাৰিছোঁ এইখিনিয়ে যে খেতিটো নষ্ট হৈছে এতিয়া আমি আমাৰ অসমৰ মুখ্যমন্ত্ৰী ছাৰক এইটো দাবী জনাওঁ যে যদি ইনকুৱাৰী কৰি আমাৰ গ্ৰামচেৱে হওক বা কৃষকৰ যিমান অফিচাৰ আছে যদি কোনোবাক কোনোবা যদি আহি যদি ইনকুৱাৰী কৰি সঁচা যদি খেতি বাতি নষ্ট হৈছে যদি পায় প্ৰমাণটো পায় যে সঁচা নষ্ট হৈছে ইনকুৱাৰী কৰি তেনেহ'লে যে আমাক কিবা এটা সহায় কৰিব বুলি আমি আশা কৰিছোঁ ক্ষতিপূৰণৰ দাবীটো আমাৰ ক্ষতিপূৰণ হয় তেওঁলোকেও ক্ষতিপূৰণৰ দাবী কৰিছে কি ক'ব আচলতে ঘটনাটো কি হৈছে প্ৰকৃত মূল্য নাপায় আপোনালোকে যিবিলাক প্ৰকৃত কৃষক সেইবিলাক প্ৰকৃত মূল্য নাপায় আৰু যাৰ বাবে যাৰ বাবে বজাৰত গ'লে তিনি গুণ মূল্য বৃদ্ধি হয় আচলতে কি হ'ব পাৰে আচলতে যিবিলাক মূল্য নাপাওঁ সঁচা কথাটো ক'ব গ'লে দমকা যিটো আমাৰ বজাৰ আছে লোকেল বজাৰ তাত এটা বজাৰেই নাই যে আমাৰ যে বজাৰ পাইকাৰী যে বিক্ৰী কৰিবৰ কাৰণে যে বজাৰ যিটো এইটো বজাৰেই নাই আমি ৰাস্তাৰ কাষত বেচিব লগা হয় ৰাস্তাৰ কাষত থিয় হৈ বেচিব লগা হয় আদা দামত বেচিব লগা হয় তাৰপিছত আমাৰ পৰা আদা দামত নি তেখেতে দবকাৰ যিবিলাক টাউন কমিটি আছে টাউন কমিটীৰ লগত যিবিলাক চেনেলৰ মানুহবিলাক আছে মধ্যবিলাকক মধ্যভোগীবিলাকক তেখেতে বেপাৰী বনাই দোকান দিছে আৰু স্থানীয় মানুহবিলাকক দোকান দি আৰু যিবিলাক মানুহে কিনি নিয়ে কাষ্টমাৰবিলাক তেখেতৰ পৰা থ্ৰি গুণ বেছি লৈ বিক্ৰী কৰে আৰু আমাক এতিয়া আমি এটা কথা এটা দাবী জনাওঁ যে আমাৰ যিবিলাক দহ বিঘা মাটি ক্ষতিপূৰণ হৈছে মামাক এটা দাবী জনাওঁ যে আমাৰ অসমৰ মুখ্যমন্ত্ৰী মামাক যে

ডবগিৰ হাচত হাতত বিক্ৰী কৰিবলগীয়া হয় আৰু এই ক্ষেত্ৰত ডবকা পৌৰসভাই এক প্ৰকাৰ নীৰৱ ভূমিকা পালন কৰিছে আৰু ডবকা পৌৰসভাৰ বিৰুদ্ধেও তেওঁলোকে আঙুলি টুৱাইছে আৰু এই ক্ষেত্ৰত হোজাই জিলা প্ৰশাসন তথা ৰাজ্য চৰকাৰে কি পদক্ষেপ গ্ৰহণ কৰে সেয়া লক্ষণীয় হ'ব